নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ পিচ পোলাও। মটৰেৰে বনোৱা এই পোলাও খাবলৈ বৰ বঢ়িয়া লাগে। বিশেষকৈ নন ভেজিটেৰিয়ান ডিছেছ বা ভেজিটেৰিয়ান ডিছৰ লগত এই পিচ পোলাওৰ কম্বিনেশ্যনটো বৰ বঢ়িয়া হয়। বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু অতি কম সময়তে অতি কম সামগ্ৰী ব্যৱহাৰ কৰি আজি এই পিচ পোলাও বনাই মই আপোনালোকৰ সন্মুখত দেখাম। বহুতে পিচ পোলাও বনোৱাৰ সময়ত কমপ্লেইন কৰে যে কেতিয়াবা মটৰবোৰ বেছিকৈ সিজি যায়, ভাত সিজোৱাবৰ সময়ত মটৰবোৰ গলি থেপথেপীয়া হৈ যায়, লাগি ধৰে, আঠালেটীয়া হৈ যায়। গতিকে আজি এই টিপছ আৰু ট্ৰিক্সবোৰো মই আপোনালোকক দেখাম, কেনেকৈ মটৰ আৰু ভাত একেলগে আঠা লাগি নধৰে আৰু এটা এটা হৈ থাকে চাউলবোৰ, আৰু মটৰবোৰো খুব সুন্দৰকৈ সিজে কিন্তু একেবাৰে গলি নাযায়। এই টিপছ আৰু ট্ৰিক্সবোৰো দিম। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে ভাল পাব বুলি, গতিকে লাইক এটা দিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ওচৰৰ বেল আইকনটো দবাই দিব যাতে মই আপলোড কৰাৰ লগে লগে আপোনালোকে ৰেচিপিবোৰ গম পাই যায়। প্ৰিয় দৰ্শক, এয়া পিচ পোলাও বনাবৰ কাৰণে মই এবাটি বাসমতি চাউল লৈছোঁ। বাসমতি চাউল ব্যৱহাৰ কৰিলে পিচ পোলাওৰ সোৱাদটো বৰ বঢ়িয়া লাগে খাই। ঘৰত যদি নাই বাসমতি চাউল, জহা চাউলেৰেও এই পোলাও বনাব পাৰিব। এয়া মই মটৰ লৈছোঁ। মই পিছে ফ্ৰ'জেন মটৰ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ফ্ৰেছ মটৰ ব্যৱহাৰ কৰিব পাৰিব। পিচ পোলাওত দুইটা মটৰেই খাই ভাল লাগে। এয়া ৰিফাইণ্ড অইল লাগিব পিচ পোলাও বনাবৰ কাৰণে। আপোনালোকে কেতিয়াও যাতে মিঠাতেল ব্যৱহাৰ নকৰে, পিচ পোলাও বনাবৰ কাৰণে ভাল নালাগিব। লগতে লৈছোঁ আধা চামুচ গোটা জিৰা, 1 ইঞ্চিমানৰ ডালচেনি, 2-3টা ইলাচি ফালি লৈছোঁ, 2-4টা লং, 5-6টা জালুক। এয়া গৰম মছলাখিনি ব্যৱহাৰ কৰিম পিচ পোলাও বনাবৰ কাৰণে। এইখিনি দিলে পিচ পোলাও বৰ বঢ়িয়া হ'ব। জোখমতে নিমখ লৈছোঁ, 15-20টা খিচমিচ আৰু 10-12টা কাজু। কাজুকেইটা এইদৰে ফালি লৈছোঁ। কাজু আৰু খিচমিচ দিয়াটো অপশ্যনেল হয়। ঘৰত থাকিলে খাই ভাল পালে দিব, নাথাকিলে ভাল নাপালে নিদিলেও হৈ যাব। এয়া প্ৰথমতে বাসমতি চাউলখিনি ভালদৰে পৰিষ্কাৰ কৰি ধুই ল'ম। এয়া চাউলখিনি ধোৱা হৈ গ'ল। এতিয়া পৰিষ্কাৰ পানীৰে চাউলখিনি প্ৰায় 20-25 মিনিট সময় এইদৰে তিয়াই থৈ দিম। এতিয়া কুকাৰটো ভালদৰে গৰম কৰি ল'লোঁ। এতিয়া ইয়াতে ৰিফাইণ্ড অইল যোগ কৰি দিম। 4-5 চামুচ ৰিফাইণ্ড অইল দিলে হৈ যাব। এতিয়া ইয়াতে খিচমিচ আৰু কাজুখিনি যোগ কৰি ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এয়া চাওক, খিচমিচখিনি হৈ গৈছে, ফুলি ফুলি উঠিছে। প্ৰথমতে খিচমিচখিনি নমাই থৈ দিম। এয়া কাজুখিনি সুন্দৰভাৱে ৰঙচুৱা কৰি ভাজি ল'লোঁ। এতিয়া কাজুখিনিও উঠাই থৈ দিম। এতিয়া সেইখিনি তেলত এয়া গোটা গৰম মছলাখিনি দি 2-4 ছেকেণ্ড ভালদৰে ভাজি ল'ম। এতিয়া ইয়াতে মটৰখিনি যোগ কৰিম। প্ৰায় 1-1.5 মিনিট সময় মটৰখিনি ভাজি ল'ম। মিডিয়াম গেছত ৰাখিম গেছৰ ফ্লেমটো। এয়া মটৰখিনি ভাজা প্ৰায় হৈ গৈছে। এতিয়া ইয়াতে চাউলখিনি যোগ কৰিম। চাউলখিনি মই প্ৰায় 20-25 মিনিট সময় তিয়াই থৈ দিছিলোঁ। এয়া এইখিনি চাউলখিনি ভালদৰে যোগ কৰি খুব সুন্দৰভাৱে চাউলখিনি মিলাই দিম। লগতে নিমখো যোগ কৰি দিছোঁ এইখিনি সময়তে। লাহে ধীৰে চাউলখিনি ভালদৰে মিলাই দিব লাগিব। খুব খৰধৰ কৰিলে চাউল ভাঙি যাব পাৰে। এইদৰে চাউলখিনি প্ৰায় মই 2 মিনিট সময় মিডিয়াম গেছত ভাজি থাকিলোঁ। এইদৰে ভাজিলে পোলাওৰ টেষ্টটো বৰ বঢ়িয়া লাগে খাই। এয়া চাউল ভজা হৈ গ'ল। এতিয়া কাজু আৰু খিচমিচখিনি ইয়াতে যোগ কৰি দি ভালদৰে মিলাই দিম। এতিয়া ইয়াতে জোখমতে পানী যোগ কৰিম। মই চাউলখিনি তিয়াই থৈ দিছিলোঁ, সেইকাৰণে পানী মই অলপ কম ব্যৱহাৰ কৰিম। মই এবাটি বাসমতি চাউলৰ কাৰণে 1.5 বাটি পানী ইয়াতে যোগ কৰি দিছোঁ। ভাত বনাবৰ কাৰণে যেতিয়া চাউল তিয়াই থোৱা নহয় তেতিয়া যিমান চাউল লওঁ তাৰ 2 গুণ পানী দিওঁ, কিন্তু যিহেতু এইখিনি তিয়াই থৈ দিছিলোঁ সেইকাৰণে পানী কম দিছোঁ। এতিয়া পানীখিনি দিয়ে ঢাকন দিব নালাগিব, পানীখিনি উতল অহালৈকে ৰখিব লাগিব। এয়া চাওক, পানীখিনি সুন্দৰভাৱে উতল অহাৰ পিছত মই ঢাকন মাৰি দিছোঁ আৰু এতিয়া 2টা চিটি অহালৈকে এইখিনি মিডিয়াম গেছত হ'বলৈ থ'ম।
প্ৰিয় দৰ্শক, এয়া দ্বিতীয়টো হুচেল আহি গ'ল। এতিয়া মই গেছ বন্ধ কৰি দিম। 2টা হুচেল দিছোঁ পিচ পোলাওত। এয়া প্ৰেছাৰখিনি নিজে নিজে নোহোৱা হ'ব দিব লাগিব। এয়া চাওক, হুচেলটো খুলি চাইছোঁ, অকণমান দাঙি চাইছোঁ, প্ৰেছাৰ নিজে নিজে নোহোৱা হৈ গৈছে। এয়া চাওক, খুব সুন্দৰ পিচ পোলাও ৰেডি হৈ গৈছে। এতিয়া অকণমান লৰাচৰা কৰি দিম। এয়া বাচমতি চাউলবোৰ খুব সুন্দৰকৈ সিজিছে, আপোনালোকে চাব পাৰিছে, কিন্তু আঠালেটীয়া হোৱা নাই, সুন্দৰ এটা এটা হৈ আছে। এয়া চাওক। এতিয়া মন পচন্দৰ চাৰ্ভিং বাউল এটা লৈ আপোনালোকৰ সন্মুখত এয়া মই পিচ পোলাও পৰিৱেশন কৰি দেখাইছোঁ। প্ৰিয় দৰ্শক, আপোনালোকে দেখিলে অতি সহজ পদ্ধতিত, অতি কম সময়তে আৰু অতি কম সামগ্ৰীৰে সুন্দৰ সুস্বাদু পিচ পোলাও কিদৰে বনাব পাৰি। কিমান সহজ পদ্ধতিটো নহয় জানো? খাবলৈ কিন্তু বৰ সোৱাদ হৈছে। যিকোনো ভেজিটেৰিয়ান ডিছেছ বা নন ভেজিটেৰিয়ান ডিছৰ লগত এই পিচ পোলাও খাই চাওক, খুব ভাল পাব। এয়া চাওক, সুন্দৰকৈ বাচমতি চাউলবোৰ এটা এটা হৈ আছে, ফুলি গৈছে, বৰ ধুনীয়া লগা হৈছে। যিমান ধুনীয়া দেখাত হৈছে তাতকৈ বহুত বেছি ইয়াৰ সোৱাদ হৈছে। অতি সোনকালে পিচ পোলাও এই ৰেচিপিটোৰে বনাই খাওক আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে।